এই যে ফুলৰ টাবটো দেখিছে, এয়া একেবাৰে কম খৰচতে সজোৱা এটা টাব। ইয়াত থকা এই ৰঙা ৰঙা ফুলবোৰ গছৰ পৰা সৰি পৰা ফুলহে মাত্ৰ। মই ইয়াত সজাবলৈ এনেকৈ দি থৈছোঁ, পেলাই দিবলৈ বেয়া লাগে যিহেতু ফুলপাহ যথেষ্ট সতেজ হৈ আছে। এজেলীয়া ফুল, ইমান ধুনীয়া ফুলপাহ, যেতিয়া ফুলি সৰি পৰে মই আনি ইয়াতে দি থওঁ, কেইবাদিনলৈও থাকে। এইখিনি আঁতৰাই ফুলৰ টাবটো আপোনালোকক দেখুৱাইছোঁ। ফুলৰ টাব নহয়, আচলতে এটা গামলা। এইখিনি দেখিলে প্ৰায় আমাৰ ঘৰলৈ অহা বহু লোকে মোক প্ৰশ্ন কৰে, ইমান ধুনীয়া লাগিছে, ক'ৰ পৰা আনিছিলে বাইদেউ, নাৰ্চাৰীৰ পৰা আনিছিলে নে ক'ৰ পৰা আনিছিলে এই ফুলখিনি, কিমান লৈছিলে, এনেকুৱা ধৰণৰ প্ৰশ্ন। কিন্তু আপোনালোকক মই ক'ব বিচাৰিছোঁ, এয়া কোনো নাৰ্চাৰীৰ পৰা মই অনা নাই, নলাৰ পৰা বুটলি অনা। এয়া হৈছে পুনি। আপোনালোক বহুতে পুনি চিনি পায়, পুনি কেইবাবিধৰো আছে। আমি বৰপুনি, সৰু পুনি, মাজু পুনি এনেদৰে নাম দিওঁ। এইখিনি খুব সম্ভৱ মাজু পুনি। এটা নলাৰ পৰা মই দুপাহমান বুটলি আনিছিলোঁ, আনি পেলাই এনেদৰে এইটো এটা গামলা আছিলে, এই গামলাটোতে মই পানী দি থৈ দিলোঁ আৰু কেইদিনমানৰ ভিতৰতে গোটেই গামলাটো ভৰি পৰিল। দেখিবলৈ কিমান ধুনীয়া লাগিছে দেখিছে নহয়। অৱশ্যে মোৰ গামলাটো এতিয়া বৰ্তমান চাফা কৰিবলগীয়া হৈ আছে। ফুলখিনি ধূলি মাকতি পৰি এতিয়া বতাহৰ দিন, বহুখিনি লেতেৰা হৈ আছে, চাফা কৰিবলগীয়া হৈছে। হঠাৎ মনত পৰিল আপোনালোকক বোলো ভিডিঅ'টো কৰি দেখুৱাওঁ, আপোনালোকেও এনেদৰে ৰাখিব পাৰিব। কিছুমান অলাগতিয়াল বস্তু আমাৰ কাৰণে কেতিয়াবা কিমান সুন্দৰ হৈ পৰে নহয়নে। এতিয়া মই আন এটা বাতিত এয়া সজাম। এইটো চিচাৰ বাতি আছিলে আৰু ইয়াতে মই অলপমান পানী লৈছোঁ আৰু ইয়াতে মই পুলি দিম। এতিয়া পুলিটোৰ দুখিলামান বেয়া পাত আছিলে, পকি গৈছে আৰু সেই পাতখিনি ছিঙি দিম। ছিঙি দিলেও একো নহয়, বেয়াখিনি মই পেলাই দিছোঁ। এয়া চাওক, পানীত দি দিলোঁ আৰু ইয়াৰ কাষে কাষে যিহেতু বাতিটো খালী আছে জেগাখিনি, ইয়াত সৰু সৰু পুলি কেইটামান ভৰাই দিম। দুদিনমানৰ পিছতে বাতিটোতো সিহঁতৰ থাকিবলৈ ঠাই নাইকিয়া হৈ যাব আৰু ঢেৰ হৈ যাব। এনেদৰে বিভিন্ন বাতি বা গামলাত আমি সজাব পাৰোঁ। এইবোৰ আচলতে য'তে ত'তে পোৱা যায়। পুখুৰীত, মানুহৰ পুখুৰীত খুবেই থাকে, মাছে খুব খায়। অলপমান দিলেই মাছে শেষ কৰি দিয়ে মাছ থকা পুখুৰীত, বিচাৰিলেই পোৱা যায়। আৰু এয়া মই আনি এইটো ভিতৰৰ চেণ্টাৰ টেবুলত সজাইছোঁ। কেনেকুৱা লাগিছে জনাব দেই। ভিডিঅ'টো ভাল লাগিলে কমেণ্ট এটা কৰিব। ধন্যবাদ।